আৰু এতিয়া এই মহান ভাগৱতৰ এক নম্বৰতে অজামিল উপাখ্যান চলি আছে। অজামিল উপাখ্যান কি কাৰণত চলি আহিবলগীয়া হ'ল, গংগা পাৰত প্ৰথম শুকদেৱে পুৰীক্ষিতক কৈছিলে, হেৰা ৰাজা পুৰীক্ষিত, তোমাক যে অভিশাপ দিলে 7 দিনৰ ভিতৰত তোমাক দশক লাগে দংশন কৰিব, তুমি আকৌ ভাবি নল'বা, সৌ ল'ৰাইহে সাপটো দিলে, নহয় বাৰু লাগিবও পাৰে নালাগিবও পাৰে, তেনে ভাব নল'বা। অসতদিনৰ ভিতৰত তোষকে দংশিব, ব্যৰ্থ নহয় মুনি বচন নিচয়ে ফুলিব, অৱশ্যে লাগিব, ৰেহাই নাই। গতিকে এইখন কোলা চন্দ্ৰতাপ ওপৰত আঁৰি দিয়া আছে, দেখিছেনে? হয় দেখিছোঁ মই গুৰুদেৱ। তেনেহ'লে একান্ত চিতে তুমি ভাগৱত শুনি গৈ থাকা, আকাশৰ ফালে চাবা, যেতিয়া এই কোলা চন্দ্ৰতাপখন কোলা গুচি বগা হ'ব, তোমাৰ দুখ ভুল অপৰাধ পাপ আটাইকণ নাশ কৰি তোমাৰ আত্মাক গুটি দিব পাৰিব। আৰু মোৰ গৰ্ভৰ পৰা 18,000 ভাগৱতৰ শ্লোক একাধিকভাৱে উলিয়াই গৈ থাকিম, শুকদেৱে কৈছে। তোমাৰ সন্দেহ হ'লে মোক প্ৰশ্ন কৰিবা, মই তাক বুজাই দি যাম, নিঃসন্দেহে তুমি ভাগৱত একান্ত চিতে শুনি যোৱা। এইবুলি যাওঁতে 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 পঞ্চম স্কন্ধ গ'ল, তেতিয়া পুৰীক্ষিত ৰজাই কান্দিছে। কান্দাৰ লগে লগে শুকদেৱে পুৰীক্ষিতক চাই কৈছে, তুমি যে কান্দিছা আৰু মোৰ গৰ্ভৰ পৰা পঞ্চম স্কন্ধ ভাগৱত গ'ল, এই চন্দ্ৰতাপখন অকণমান বগা হোৱা নাই, তেনেহ'লে তোমাৰ মায়াই পাই আছে, হাৰ্জা পুত্ৰ ধন ধান যে এৰি থৈ আহিলা, ৰাজসিংহাসন এৰি থৈ আহিলা, তাৰ বেজাত তুমি তাৰমানে কান্দিছা। তেতিয়া পৰীক্ষিত ৰজাই কান্দি কান্দি শুকদেৱৰ চৰণত ধৰি কৈছে, গুৰুদেৱ মই এই মায়াটো কান্দা নাই, আপুনি যে এশ কথা আগত কৈ গ'ল, যদি কেনিবাকৈ অভিশাপন মৃত্যু হ'বলগীয়া হয় তেনেহ'লে 100 কোটি জন্ম কুকুৰ চিগাল গাহৰি গৰ্ভত জন্ম লৈ 20 বছৰ খাই ফুৰিব লাগিব, আৰু সাপ দিয়াত মোৰ আপত্তি নাছিল, যদি কেইটামান দিন বহলাই দিলে হয় মই গতি পালোঁ, এতিয়া মই জানিছোঁ মই গতি নাপাম, মই কুকুৰ চিগাল গাহৰি গৰ্ভত জন্ম লৈ 20 বছৰ খাই ফুৰিব লাগিব। 1, 2 নম্বৰত আৰু এটা মোৰ চিন্তা আহিল, মই পাঁচ পাণ্ডৱৰ নাতি গুৰুদেৱ, পাঁচ পাণ্ডৱ ইমান ধৰ্মশীল, মোৰ আজি দুখ লাগিছে, তেওঁলোকক মই স্বৰ্গক নিব লাগিছিল নে মই নৰকক নিব লাগিছিল, তাৰমানে মই আজি বেয়া কাম কৰাৰ ফলত তেওঁলোকে এদিন নৰকত যাব। পিতামহৰ অভিমন্যু অৰ্জুন ককা হৈ স্বৰ্গময় কৰি জয় নাম ধন জয়ী, কান্দিছে আজি পৰীক্ষিত। আৰু আছিল অন্ত ককা বীৰবি কুদৰ গদাধৰ নাম লৈলা পৃথিৱী ভিতৰ নকুল সহদেৱৰ গুণ কহন নযায়ী, তা সম্বাৰ নাতি হৈয়া হেনহে বিলাই, মহাৰাজৰ যুধিষ্ঠিৰে দিলা সিংহাসন, মই মন্দমতি পাপী নাৰাখিলোঁ মানুহ, 18 অসৈনী সেনা বধ হোৱাৰ পাছত ৰাজা যুধিষ্ঠিৰে এইখন সিংহা পাইছিলে, কিন্তু মোক নাতি বুলি মৰমতে এনেই দি থৈ গ'ল, কি কাৰণত থৈ গ'ল, তেওঁলোকক মই বৈকুণ্ঠক নিবৰ কাৰণে দি থৈ গ'ল, কিন্তু মই নৰা ধন পাপী, মই আজি তেওঁলোকক নিমিলে, অকৰ্ম কৰিলোঁ মই মুখ পাৰিলো কালে, সেইকাৰণে মৰণ মোৰ মিলো কালে মই অধুগতি যোৱা ভাল গুৰুদেৱ, ইমানতে ভাগৱত বন্ধ হ'ল, মই আৰু ভাগৱত নহ'ল, মোৰ নিচিনা এটা অপদাৰ্থ অকালতে ভস্ম হৈ কুকুৰ চিগাল গাহৰি গৰ্ভত জন্ম লৈ 20 বছৰ খাই ফুৰাটোৱে মোৰ কাৰণে ধন্যবাদ জন্ম, এইবুলি আজি পৰীক্ষিত ৰজাই খুব কান্দিছে। কান্দাৰ লগে লগে তেতিয়া শুকদেৱে কৈছে, হেৰা ৰজা, শুকদেৱে 2টা চকুত চকু পানীকণ মুচি দি কৈছে, তুমি চিন্তা নকৰিবা,
দিন কেইটা জানা? সাতটা দিন। আটাইকেইটা দিন তোমাক খিংগিমুনিয়া দিল, যদি কেনিবাকৈ খিংগিমুনি মুখত অহা হয় নিমিষপুৰৰ ভিতৰতে তোমাক তক্ষকনেকে দংশন কৰক, তেনেহ'লে হ'ব নাথাকে। তেওঁ যে মুখত আহিল সাত দিনৰ ভিতৰত তক্ষকনেকে দংশন কৰক, তুমি ভাগ্যৱান। এক আৰু দুই নম্বৰত তুমি চিন্তা নকৰিবা, তুমি আত্মাক গতি দিব পাৰিবা। মই এতিয়া এটা খণ্ড, মই এটা স্কন্ধ মোৰ গৰ্ভৰ পৰা উলিয়াই যাম। এজন ব্ৰাহ্মণে লক্ষ লক্ষ কৌটি কৌটি পাপ কৰি পুতেকৰ নাম নাৰায়ণৰ নামটো লৈয়ে আত্মাক বৈকুণ্ঠক নিলে। অজামিল নামে আছিল ব্ৰাহ্মণ বৈশাত ভৈলা প্ৰতীত, বিপ্ৰৰসে বৈশা গৰ্ভত দশপুত্ৰ জাত ভৈলা, অতি দয়াতাৰ কনিষ্ঠ পুত্ৰ নাৰায়ণৰ নামত থৈলা, অনেক ধৰ্ম কৰণতে বিপ্ৰয়ী ভৈলা সমাপত, ভয়ংকৰ তিনি গোটা যম দুটো আগে ভৈলা উপস্থিত, বামনক ধৰি জীৱ বাজ কৰি বান্ধিলন্ত হাতে তুলি, ভয়ে অজামিলে পুত্ৰক ডাকিলা আশা নাৰায়ণ বুলি, মৰণতে বিপ্ৰৰ মুখত শুনিয়া হৰি কীৰ্তনৰ বাণী, হৰি নাম লৈলা বুলি খেদি আহিলা বিষ্ণু দুট চাৰি পানী। লগে লগে তেওঁ পুতেকৰ নামহে লৈছিল, অ গোপা নাৰায়ণ জমদূতে মোক টুমনিয়াই গোটা কৰিছিল ৰক্ষা কৰা বুলি কোৱাৰ লগে লগে আই বৈকুণ্ঠৰ পৰা চাৰিখিত আহি তেওঁলোকক কৈছে, এৰা মূৰ্খ জমদূতহঁত কালফুৰা সফুৰা বেংকামোৱা, তোমালোকৰ নিচিনা মূৰ্খ জমদূত পৃথিৱীত নাই। এওঁ মৰণৰ সময়ত নাৰায়ণৰ নাম ল'লে, গতিকে তেওঁৰ লক্ষ লক্ষ কৌটি কৌটি পাপ সকলো নাশ হ'ল, তোমালোকে এৰি দিয়া। আৰু তথাপিও তেওঁ তুমি পাপ জৰিয়ে বান্ধি যে তুমনি আছা, তোমালোকৰ কৰ্ম জ্ঞানী আছে। তেতিয়া জমদূতে কৈছে, তেওঁ আচল নামটো লোৱা নাই, নকল নামহে লৈ আছে, ভগৱন্তৰ নাম নাৰায়ণ লোৱা নাই, তেওঁ পুতেকৰ নামহে নাৰায়ণ লৈ আছে। আই তেতিয়া বিষ্ণুদূতে কৈছে, আচল নকল প্ৰশ্ন নাই, ভুল শুদ্ধৰ প্ৰশ্ন নাই, পাহৰা সোমৰা প্ৰশ্ন নাই, অকস্মাত যদি মৃতকৰ সময়ত যদি এশ আঠটা মুখ্য নামৰ ভিতৰত কোনোবা এটা নাম আহি গ'ল, তেনেহ'লে সকলো পাপ নাশ হ'ল, তোমালোকে এৰি দিয়া। তথাপি এৰি নিদেই, কিন্তু জমদূতৰ গাত কিমান বল আছিল, এটা এটা জমদূতৰ গাত তিনিটা তিনিটা হস্তিৰ বল, আৰু বিষ্ণুদূতৰ গাত সাতটা হস্তিৰ বল আছিল। গতিকে লগে লগে কুমদকী গদাই টুমনিয়াই জমদূতক খেদি অজামিলৰ আত্মাক বৈকুণ্ঠক নিলে, ৰজা তুমি চিন্তা নকৰিবা, এই স্কন্ধটো মই তোমাক এতিয়া কৈ যাম, অজামিলে যদি পুতেকৰ নাম লওঁতে গতি পাওঁ, তুমি নোপোৱা কোনো অৰ্থ নাই, তুমি সুখ বেজাৰ পৰিহাৰ কৰি কাই মন বাইক এক কৰি ভাগৱত শুনি যোৱা। এইবুলি ষষ্ঠখণ্ডত প্ৰথম অজামিল উপাখ্যানটো আজি শুকদেৱে পৰিচিত কৰি আছে। সেয়ে আমি চাব লাগিব, আজি ভাগৱতে চাৰি প্ৰকাৰে বুজাব বা বুজাই গৈ আছে। প্ৰথম প্ৰকাৰটো বিশ্ব, দ্বিতীয় প্ৰকাৰটোৱে দেহ মাৰ্গত, ভাগৱতে যিমান দেহে সিমান, দেহে যিমান ভাগৱতে সিমান, হয়নে? ভাগৱতখন পৰমাৰ্থী তত্ত্ব, কীৰ্তন হ'ল নাম তত্ত্ব, গীতাখন হ'ল শৰণ তত্ত্ব, মহাভাৰতখন হ'ল পৰ্বতত্ত্ব, আৰু ৰামায়ণখন হ'ল কাব্যতত্ত্ব। গতিকে আমি যদি দেহ মাৰ্গত চাওঁ, তেনেহ'লে আজি এইখনে গংগা পাৰ, এয়াই হ'ল পুৰীষিত ৰজা আমি সকলোৱে, আৰু ভাগৱতৰ পৰা যেইকেইটা বাণী ওলাই আহিব বা আহি আছে, এইকেইটা হ'ল শুকদেৱৰ বাণী। এইকেইটা যদি আমি আজি কাণ ভৰি শুনিব পৰা যায়, তেনেহ'লে নিশ্চয় আমি আত্মাক গতি দিব পাৰিম পাৰিম পাৰিম। চাৰিবেদ চৌদশাস্ত্ৰ উঠৰ কাৰণে আমাক সিদ্ধান্ত দি আছে গোবিন্দ কৃষ্ণ কৃষ্ণ আৰু উপস্থিত আমাৰ মৰিগাঁও জিলাৰ মাটিবাহাৰ শ্ৰী ভোলাদাস দেৱক সকলোৱে চিনি পায়, আৰু আমাৰ নিমন্ত্ৰণ ক্ৰমে তেওঁ আজি আমাৰ গৃহলৈ উপস্থিত হৈছেহি আৰু ভাগৱত ব্যাখ্যা কৰিব, আৰু তেওঁক আমি এখন ফুৰা গামোচাৰে আৰু এখন ঠেলেৰে আদৰণি জনাব খুজিছোঁ। আদৰণি জনাব মোৰ জ্যেষ্ঠ বাইদেউ
শ্রী জোর দুর্গেশ্বরী দেবী। জয় জগন্নাথ, শুভাই গগতী হোক, কল্যাণ কক, আয়ুষ বিঘিন শূন্য কক, মনোবাঞ্ছা পূর্ণ কক, জন্মে জন্মে যাতে শুভাই গগতী হোক, কল্যাণ কক, আর পাইলে আরো অকমান যাতে গাভু হয়ে আহক আর আদরণি জনাব মোরে ভতিজা সদানন্দ নাথে। প্রভু লক্ষ্মী নন্দন কৃষ্ণ
মই বুঝিছো গোহাই আপনি কথাগুলো কিমান লেটিপেটিকে নিদিব নগদ নগদ কোকসুন কথাগুলো কত কত আপনার সন্দেহ আহিল নয় বস্তুটো তেনেকে কো আপনি যান লেটিপেটি কই নিয়ে আছে কথাগুলো বান্ধব নাই নয় নগদ নগদ কথা প্রথম কোকসুন কোনটো আপনার সন্দেহ আপনি মুখত লগ মুখত লগছুন কিংকর শব্দটো অর্থ হল কৃষ্ণর কিংকরে কহে শঙ্করে সম্পতি বোলা হৰি হৰি পাপ যাওক অধুগতি সেইটো যদি আপনি মিলাই তেনেহলে শঙ্করদেব কৃষ্ণ কিংকর মানে ঈশ্বর দাস হয়নে আকৌ যদি আজি আমাৰ এই সেৱকীসকলৰ ঘৰ কথাটো বুজায় তেনেহ'লে ঘৰৰ মালিকক কিংকৰ বুলি কোৱা হ'ব ভকতৰ কিংকৰ ভকতসকলক পাতি উপস্থিত কৰালে হয়নে আকৌ যদি আপুনি মোক বিবেচনা কৰে তেনেহ'লে ময়ো এটা কিংকৰ কাৰ কিংকৰ ময়ো সাধুগুৰু বৈষ্ণৱ ভকতৰহে কিংকৰ হয় এইটো কোনটো সন্দেহ হৈছে আপুনি মই সুধিয়া কওক মই কথা হ'ল যেতিয়া ভগৱানৰ বাহিৰে বাকীসকলক আমি যিটো শ্ৰদ্ধাভক্তি কৰোঁ ধৰক মানে আপোনাৰ এই যে মহিলা হয় সকলক সেইসকলক এতিয়া তেখেতো কৃষ্ণ কিংবৰ বুলি কৈছে যদি দাম হয় তেতিয়া আমি তেওঁলোকক আপুনি কথাখিনি বুজাই দিয়কচোন কিংকৰ শব্দটোৱে আমাক কৈ আছে আমি ভকতৰ কিংকৰ ভকতে ভকতৰ কিংকৰ আকৌ আমাৰ গুৰুসকলে কৈছে আমি কৃষ্ণৰ কিংকৰ ন আকৌ অন কোনটো সন্দেহ আছে আপুনি সেইটো ফুটাই দিয়ক এক নম্বৰতে ভগৱানক আমি প্ৰথম ভুলিব লাগিবনে বা ভকতক চিনি পাব লাগিব নহয় চাৰিবেদ ছদশাস্ত্ৰ অৰ্থৰ পুৰাণে কি কৈ আছে জানে দেৱৰ্ষী নাৰদৰ কৃষ্ণ সংবাদত কি কৈ আছে যেতিয়া দেৱৰ্ষী নাৰদে এইবোৰ কথা ক'লে তেতিয়া পৰম প্ৰভু ভগৱন্ত দেৱকী নন্দন দেৱ কৃষ্ণে দেৱৰ্ষী নাৰদক কৈছে মনুষ্যসকলে আগে মোক চিনি পাব নালাগে কাক চিনি পাব লাগিব জানা ভকতক ভকতকে জানা মোৰ হৃদয় মই ভকতৰ হিয়া নিশ্চয় ভক সেইকাৰণে ভিগু আদি বামুণীসকলে জ্যোতিষত লিখিছে ভকতে ভাল পায় যাক ঈশ্বৰে ভাল পায় তাক গতিকে এক নম্বৰতে আমি ভকতে ভাল পোৱা মানুহ এজন হ'ব লাগিব হয় গোসাঁই নহয়নে ভগৱন্তক বুলি এতিয়া দেখাই নাই ক'ত আছে ভগৱন্ত যদি কেনিবা কোনোবা ডেকা ল'ৰাই বা ছোৱালী এজনী গাভৰু এজনীয়ে কয় আপোনালোকে ভগৱান ভগৱান চিঞৰি আছে ভগৱানটো কোনখিনি চুকত বহি আছে দেখুৱাই দিয়কচোন এতিয়া আমাৰ পাজলৈ লাগিব দেখুৱাব নোৱাৰিম এতিয়া এটা দেখুৱাব পাৰিম আমি মোৰ কাৰণে ভগৱন্ত আপোনাৰ হ'ব আজি ইয়াত যিসকলে উপস্থিত হৈ বহি আছে সেইসকল ভকত সেইসকলক পাৱাৰ বুলি মই মাথাত ল'ব পাৰিলে ভকতে মোক ভাল পাব বস্তু দিয়ে এইটো আৰু কওক কৃষ্ণ
Krishna das Shankarde. Dui nomor hejono gata se ohingha, tin nomor ase niaso asoidia, sai nomor ase prokoka kadon gora, hoine enenone daute baotagun. Ji hokol baotaguno goraki he hokole hokami hokwa niskami ho he hokole gudipo. Au jodi kunubai niskami guli taki, jodi hotoro dotomo tinta guno ahar nibbason nokorake teo tomguni ba rodguni ahar te modgul hoi ase teo denba dekhan niskami dekhoi ase pabore guti na pae kintu gitae koise ba bhagote utake bujhay ase gotike jati dharma borno nibi kheke sokolwe ami janilwa uchit bhagavato bharata skandot bharata shobdo koise bya aru bharata shobdo koise bha তাহলে 12টা ব্যয় গুণ আছে 12টা ভাল গুণ আছে ব্যয় গুণ 12টা যে সকলে দলিয়ায় দি ভাল গুণ 12টা যে সকলে আপুলি লৈ আছে হে সকলে গদিব হয় মোর কথা আপনি হেতুয়ে বুঝিব লাগিব গটিকে এই সংসারখনৰ নিষ্কাম মানে সকাম দুটা বস্তু আছে সকাম মানে হল 100 গুণৰ যে সকলে বৰ্তি আছে তাক কৈছে সকাম হয় না গোহা আৰু যে সকলে 100টা গুণৰ 99টা কাটিয়ে পেলালে মাত্র এটাই গুণ আছে আৰু এক গোবিন্দ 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 রাম মুরারি অনন্ত কোটি ব্রহ্মাণ্ড হরি অধি কাই হেজনে মুর তেলে হেজন নিগুনি হল হয় কোনোবাই আক 100টা গুণ থাকিও আক যদি ভগবানক অগ্রাধিকার দিব পারে তেনে হলে গীতার কইছে তেও গতি পাবো কৃষ্ণ অর্জুন কইছে তেনে বাদ কিছমান গতিকে এক নম্বরতে আমি মানে সদায় এক হব লাগিব দুই হলে ন আমার যে দুই হয় কিছু মানে দুই হলে আপনা গোল হয় দুই দুখন না দুখন বই হল হব না গতিকে আমি সদায় এক হব লাগিব আমার সেইখিনিতে এখন গাঁৱত খুব চুর ডকাই ধৰিছে চুর ডকাই ধোৱাৰ লগে লগে আপোনাৰ তাত গাঁওবুঢ়াটো বৰ গুণী জ্ঞানী মানে বৰ সমভাৱ ডিসকাম হ'ব দিয়া তাৰপিছতে গাঁওবুঢ়া লৈ যায় বোলে সকলোৱে মানে মিটিং পাতিলে পাতিয়া সকলোৱে বোলে ইমান চুৰ হৈছে যে কি ব্যৱস্থা হ'ব সেইদিনা একদম গাঁওবুঢ়াই ৰায় দিলে যে প্ৰস্তাৱ এটা লওক আজি পুৱা কাৰোবাৰ ঘৰত যদি চুৰ পায় তেনেহ'লে আগে বান্ধি গৰু পিটনৰ এপিটন দিব দি পেলাই আমাৰ সমাজক লৈ আহিব আমি বিচাৰ কৰি তাক কি জৰিমনা দণ্ড বিহুৱালৈকে আনিব এই বুলি প্ৰস্তাৱ লিখি সকলোৱে হাততালি দি ৰায় দিলে তেনে কোৱাতে দল এটা আহিছে চেঙিয়া ডেকা দল এটা আহিছে লৰে লৰে কৈছে আপোনাৰ ঘৰত আৰু নাইকল চুৱেটাৰ ধৰা পেলালোঁ নহয় বোলে এতিয়া কৈলি কি কৈছে অলপ মাৰপিট কৰি তাক বান্ধি থৈ আহিছে তেতিয়া গাঁওবুঢ়াই কৈছে একদম আমাৰ ইয়াত প্ৰস্তাৱ মমে যোৱা তোমালোকে চবেই যোৱা যাই পেলাই ভালকৈ গৰু পিটন এটা দি সেয়াত লৈ আহি জৰিমনা কৰিব যেতিয়া এটাই যাই পেলাই আকৌ ক'লেগৈ গাঁওবুঢ়াৰ দেউতা আপোনাৰ সৰু ল'ৰাটোহে বুলি কোৱাৰ লগে লগে তেতিয়া গাঁওবুঢ়াই কৈছে কি মোৰ সৰু ল'ৰাটো সাৱধান তাৰ গাত কোনেও হাত নিদিবি নহ'লে হয় যদি এনে ভাব হয় বা গতি পাবনে গোহাই নাপায় এই বস্তুটো মই আপোনাৰ বস্তুটোত মিলাই দিছোঁ কথা এটা হয় বস্তু সেইটোৱে গতিকে সেই কাৰণতে অকণমান আগুৱাই গ'লোঁ গোহাই কোৱাটো গংগা পাৰ প্ৰথম ভাগৱত খুলিয়ে শুকদেৱে পৰীক্ষিতক কৈছে তুমি যিটো বিপদত পৰিলা আত্মাক গতি দিবলগীয়া হ'লে তুমি এতিয়া একখন হ'ব লাগিব এই তেতিয়া পৰীক্ষিত ৰজাই শুকদেৱৰ দুখন চৰণতে ধৰি কৈছে এখন মানে কি মোক বুজাই দিয়কচোন তেতিয়া ক'লে কাই মন বাইক এক কৰা লাভ ভয় ঘৃণা তিনিটা বস্তু বাদ দিয়া আজি ভাগৱত শুনা
হেইটো এখন তা মানে কাই মানে হল নিজৰ দেহটো বাইক মানে হল ইন্দ্ৰিয় বক ৰিপু ধাতু সকলোৱে গুৰিয়াটো নামে হল মন হয় নে নহয় আৰু বাইক মানে হল জীৱাশ্ম এই তিনিটা বস্তু এক কৰিব লাগিব লাগ হয় ঘৃণা তিনিটা বস্তু বাদ দি ভাগৱত শুনা সেইটো আজি সুখদেৱক যে গংগা পাৰ কোৱা মানে আজি আমাকে কৈ আছে আমি জাতি ধৰ্ম নিৰ্বিশেষে সকলো আহি আছোঁ ইয়াত মুচি ধুবি হয়নে মেটু মেলচ চান্দাল চব আছে কিন্তু আপোনাৰ ওচৰত ধৰিলেও আপুনি ঘৃণা কৰিব নোৱাৰিব কাৰণ ভাগৱত কি শুনে সুখদেৱে পৰীক্ষিত কৈছে কলিত যিসকলে ভাগৱত শুনিব ভকত কাক কয় বুলি কওঁতে কৈছে নহয় পৰীক্ষিত কলিত যিসকলে একান্তচিতে ভাগৱত শুনিব সেইসকলে ভকত যি সম্প্ৰদায় যি জাতিয়ে নহওক প্ৰশ্নই নাই সেইকাৰণেতো মহাপুৰুষ শংকৰদেৱে ভাগৱতৰ তাৎপৰ্যত লিখিছে যিটো মহামেলচ জাতি সিও ক্ষুদ্ৰ হৈয়াতি মুখে মাত্ৰ হৰিনাম লয় কলিৰ ভয়ত গয়া নামত শৰণলৈ ৰহিলা সমস্তে ধৰ্ম জয় হয়নে মই উচ্চ জাতি দেখুৱাই আ হাতে নাখাওঁ তাৰ হাতে নাখাওঁ মই যেনিবা এখনে হৈ আছোঁ কামত আহিবনে নাই সিদিনা এজন মোৰ তেজপুৰত কুচুম তলাত পাই এজন আকৌ এই অলপতে যাওঁতে তিনিচুকীয়া ডুমডুমা আপোনাসকলে পাইছে নহয় অৰুণাচলৰ সীমাত সেয়া এদিন পাৰিলে এজন ভক্ত তিনি সাজ হৈছে শুকা ৰুটি এডোখৰ এডোখৰ খায় ঐ মই তেতিয়া কৈছোঁ কি আপুনি ভাত খোৱাই নাই তিনিদিন কৈছে নাই দুবল লাগিছে কি কাৰণ কৈছে আমি শৰণ লোৱা মানুহ আমি এক খৌনীয়া মানুহ এক খৌনীয়া হ'লে ভাত খাব নাপায় মই কৈছোঁ হয়নে মইতো খাই যোৱা মই কিবা চাৰি খৌনীয়া নেকি মই কৈছোঁ মোৰতো এক খৌনীয়া হয় কৈছে ইয়াত ধুনীয়াকৈ ৰান্ধে জগন্নাথৰতো খাদ্য বিচাৰ ল'বাহে আপুনি হয়নে আজি এইখন জগন্নাথ পুৰি ইয়াত নিশ্চয় কোনোবা ভকত দুজনক লগ লগাই চাউল উঠি সিজোৱা হৈছে তাত যদি মই ভকত বুলি পেলাই সেয়া নাখাওঁ উট নাখাই পেলাই পেট শুকুৱাই যদি চালত লগাই লৈ ফুৰোঁ সেয়া এখন হ'ব নেকি হয়নে ভকতে ভকতৰ হাতে খাব পাৰে সেইকাৰণে গংগা পাৰ সুখদেৱে পৰিহিত কৈছে জাতি চাৰিটা মনত ৰাখিব কি কি ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ চাৰিটা জাতি আকৌ সৰ্বসেৱক ক'লে চাৰিটা জাতিৰ পৰা দুটাহে জাতি কি জাতি জানা ভকত আৰু অভকত আমি অভকতৰ হাতে খাই নুফুৰোঁ কিন্তু আপুনি বৰ এখন ভকত হয় সদায় আপোনাৰ ল'ৰাটোৱে কিন্তু বেলি বহাৰ লগে লগে ব্ৰইলাৰ মুৰ্গী মদ ডুঙি লাচ নাখালে নহয় তেতিয়া কেনেকৈ সেইটো হ'ব নহয়নে বাৰু আকৌ আজি ভোজ কিজাবা আনিছে কালি পৰহি আমাৰ ৰাইজে প্ৰমাণ পাইছোঁ সেইদৰে ঢেলেং পেলেংকে পৰি পৰি গলি পদ মদ খাই ঘূৰি ফুৰা কেইটামানক আনি পেলাই ভোজ ৰান্ধাইছে সেইসকল ল'ৰাতে আমি কিয় খাম হ'ব নহয়নে বাৰু বস্তুটো তেনেধৰণে আমি নিৰ্বাচন কৰিব জানিব লাগিব গতিকে আমি ভকতৰ হাতে নাখাই যদি শুকান ৰুটি খাই খাই যদি পেট চেপেটা লগা হয় সেইটো অকলতে অকালতে গেষ্ট্ৰিকে পাব আমি গতিকে আকৌ এটা শব্দত ক'লে ঘৃণা লাজ হয় ঘৃণা হয়নে গোসাঁই কাকো ঘৃণা নকৰিব দেই আপোনাৰ দেহটো যি উৰণ বুৰণ গজন ভৱন চাৰি মুঠি জীৱক আপুনি ঘৃণা নকৰিব যদি মই আকৌ গুৰুঘৰৰ পৰা শৰণ লৈ আহোঁ আহিয়ে আকৌ আপোনাৰ জাকে জাকে মই ঘৃণা কৰি ফুৰা যদি স্বভাৱটো মোৰ হ'ল সেয়া গুৰু শৰণে কাম কৰিবনে নকৰে গতিকে এক নম্বৰত আপুনি মানে বিছক দুই শূন্য হ'লে বিছ হয় সেইটো গ'লেই নহ'ব আমি একৰ ওপৰত নিৰ্বাচন কৰি যাব লাগিব গৈ গৈ এক দুইকৈ লগ লাগিয়ে বিছ হয় এই কথাখিনি আমি বুজাটো পৰম কৰ্তব্য গোসাঁই আৰু কিবা ক'বলগীয়া আছে যে কওক হয় কাৰণ নিঃসন্দেহে আপোনাসকলে আৰু লেটি পেটিকে কথাবোৰ নক'ব নগদ নগদ কথাবোৰ ক'ব আমুকত মোৰ সন্দেহ হৈছে তোৰ ওপৰত সন্দেহ হৈছে নহয়নে মই তাৰমানে বৰ নগদ পাইকৰ মানুহ আৰু খোলা খুলিকৈ কোৱা মানুহ হে গতিকে আপোনালোকে চিন্তা নকৰিব কাৰোবাৰ যদি কিবা সন্দেহ থাকেই মই জানাটো কৈ দিম নাজানাটো আপোনাসকলক কম মই নাজানো দিওঁ কাৰণ চাৰি বেদ ছদশাস্ত্ৰ ওঠৰ পুৰাণে ওঠৰ পুৰাণৰ কথা কোনো মানুহে নাজানে সেইকাৰণে আপোনালোকে গীতাৰ মহাত্যত পাইছে বোলে মহাকবি গোবিন্দ বিশ্বই লিখিছে কিঞ্চিত জানিব মাত্ৰ কৃষ্ণ ধনঞ্জয় জাগ বৰ্ক ব্যাসাৰহাশয় সেইসকলেও কিঞ্চিতে জানে ফুলগুৰি খৰা গাঁৱৰ আমুকাই জানে মৰিগাঁৱৰ পৰা আমুকাই জানে বুলি বোলে কোৱাই আনি আমাক নাজানা লেখতে পেলাই থৈছে এ দুই নম্বৰত গংগা পাৰত
পরিকৃতদায় সুখদেবক এই কোন কথা শুনি যাওঁতে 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 পরিকৃতদায় কৈছে তেনেহলে চারি বেদ চৌদশাস্ত্র উঠৰ পুৰাণৰ কথা কোনে বুজাব জানিব তেতিয়া সুখদেৱে কৈছে চারি বেদ চৌদশাস্ত্র উঠৰ পুৰাণ হল এখন মহান ভাগৱত আৰু এই মহান ভাগৱতখন এখন সাগৰ সাগৰ মহাসাগৰ এই ভাগৱতৰ বাণী যিজন মানুহে ক'ব মই জানো সেইজনতকৈ মূৰ্খ আৰু জ্ঞানী পৃথিৱীতে নাই কাৰণ ইয়াৰ কোটি কোটি কথা আমি কিঞ্চিত কথা জানিব পাৰিব যথাযোগে যেনিবা আপোনাসকলৰ মাজত বা আপোনাসকলে মোৰ মাজত বহি আমি আলোচনা মৰ্মে এইখন সমাধান কৰিম গতিকে আমুকটো শৰণ ল'লে মই গতি পাম তহুকটো শৰণ ল'লে গতি নাপাব বুলি কোৱা আমাৰ ক্ষমতাও নাই কোনটোৱে বা গতি পায় নহয় কোনটোৱে বা গতি নাপায় এই অলপতে আজি দুমাহৰ আগত মানুহ এজন ঢুকাইছে বড়ো কচাই বিকি তেখেতে কিন্তু শৰণ ভজন একোৱেই নাছিল কিন্তু এনেধৰণে ভাগৱত শুনি থাকি ভাগৱতৰ মাজত মই যামগৈ আৰু গুৰুসকল আপোনালোকে বেয়া নাপাব মই ঘৰলৈ যামগৈ বুলি কৈছিল কৈ ভাগৱতক সেৱা লৈছে আৰু গুৰুসকলক সেৱা লোৱাৰ বাবে নাইকিয়া হৈ গ'ল তেনেহ'লে সেইজন মানুহে গতি নাপাব নেকি নিশ্চয় গতি পাব শাস্ত্ৰই কৈছে ভকতৰ চৰণত সেৱালৈ প্ৰাণ এৰি গৈছে হয়নে তেওঁ যদি আমি আকৌ কওঁ যে তেওঁ শৰণ লোৱাই নাছিল তেওঁ কেনেকৈ গতি পাব নাপায় বুলি ক'লেও নহ'ব গতিকে ভগৱানৰ নাম হ'ল নিখুঁত নাম এই ভগৱানৰ নাম কোনে কিভাৱে অন্তৰে লৈ আছে সেইটো হ'ল নিজা নিজা কথা আজি আপোনাসকলে দুশ দুকুৰি মানুহ বহি আছে সমাজত কোনজন মানুহ নাম লোৱাত পাকৈত আছে কোনজন মানুহ ভকতি হৈছে কোনজন মানুহ ভকতি হোৱা নাই মই তাক বিবেচনা কৰাৰ অধিকাৰ মোৰ নাই মই জানিব লাগিব কতভাগে আপোনাসকলক পাইছোঁ সেই সকলো মোৰ মানুহ ভকত সকলোৱে পাৱাৰ ধৰি মই মাথাত লৈ যোৱাটো মোৰ পৰম কৰ্তব্য এইটোৱে বস্তু আচল বস্তু গোবিন্দ যাওক যমদূতৰ লগত এইখন বিবাদ বা সংবাদ হয়নে আজি বিষ্ণুদূতে কৈছে হে মূৰ্খ যমদূত লক্ষ লক্ষ কৌটি কৌটি পাপ কৰিও যদি শৰণ লৈ ভগৱানৰ ওচৰত তেওঁ মানে হৰিনাম হৰি কীৰ্তন গোৱা কোৱা শুনাৰ যদি শক্তি লয় বা সুবিধা লয়
তেনলে সকলো পাপকু নাশ কৰিব পাৰে সেয়ে হবলা ভাগৱতৰ তাৎপৰ্যত মহাপুৰুষ শংকৰদেৱে লিখিছে হৰি নাম হুতাখন পাতেক সুখান বন সনে পতে দুহি কৰে চন হেন নাম পচাৰিলা পাতক নিষ্ঠাৰিলা পৰম কৃপ পালো নাৰায়ণ হৰি নাম মানে একোৰা ভয়ংকৰ জুই পাপ মানে হ'ল এসোপা শুকান জাবৰ এটা উদাহরণ স্বরূপে আমার দেখা আছে আপনার ঘর বহুত শুকান যাব আছে জুই লগাই দিয়ার আধা পোয়া পশত বা জুই পোয়া কবনে মো ভালো লাগিছে মানে আর নুকু সব পুয়ও আক শুকান যাব বিচারবহে তদু এই হরি নাম লওয়ার লগে এজন মানুষে বহুত পাপ করলে কিন্তু সেই বলে মানে যে এবার হরি নাম লৈছো ললে সব পাপ নাশ হল তেনে ভাবিলেও নহ হয়নে মহাপুরুষ শঙ্করদেবে লেখে নাই কীর্তনত লিখিছে আপনার সকলে পাইছে নহয় এক নামে যত পাপ সঙ্গাইতে পারে ততেক পাতকি পাপ করিতে নপরে আকৌ আপনাদের কেপাতমান মিলি পেলে তারপর চাবসুন এপাতত লিখিছে কলি ন পাতকি হোক পাইছে নয় নিশ্চয় কি কারণ শঙ্করদেবের ভুল হল নাকি এবার লিখিছে মানে এবার নাম ললে সব পাপ নাশ হয় আকৌ এবার লিখিছে কলি ন পাতকি হোক তাৰমানে কাৰণটো কি শংকৰদেৱে ৰাইট লাগিছে তাৰমানে নাম লোৱাৰ নিচিনা আপুনি ল'ব পাৰিছেনে নাই নাম লোৱা যাওঁতে আপোনাৰ মনটো আছিল ক'ত হয়নে সেইকাৰণে আমাক কয় যে সেই মন মনক নিদিবা লাই মনে লাই চাই খাই মনে ৰজা মনে প্ৰজা মনে বিচাৰে সাত ভাৰ যা গতিকে এই নাম লোৱাৰ নিচিনা ল'বা জানিব লাগিব এখন মহান ভাগৱত চলি আছে চলি থাকার আপনার এজন পথিক ওলালে পথিকজন দেখি সকলে কৈছে এই পথিক আপনি কোপা আহিলে চিনি পয়া নাই এটা আপনার অঞ্চল মানুষ চিনি পায় অঞ্চল নহয় সেইজন বহু দূরপা অহা মানুষ চিনি নাপালে নাপায় সবাই কৈছে আপনি কোপা আহিলে বর এখন বহি লই আছে দিয়ক কৈছে মই এজন পথিক ভগবানের দূত ম কিয় আহিলে কৈছে মই মানে গোটেই পৃথিৱীখনত সংযোগ কৰি ফুৰিছোঁ কিমান লোকে গতি পাব কিমান লোকে গতি নাপায় এইবোৰ মই মানে বিশ্লেষণ কৰি ফুৰিছোঁ তাৰমানে কৈছে এই বয়সখনতে যাৰ নাম পৰিল এই তাৰ কাম হলীয়া জন্মে জন্মে য'তে নাযাওঁ ত'তে তেওঁ শান্তি পাব আত্মাক গতি দিব পাৰিব তাৰ কাম আহিয়ে গ'ল হয় নেকি তেনেহ'লে চবেই আগুৰি ল'লো নহয় দিয়ক চাওক বোলে মোৰ নামটো চাওক উঠিয়ে বোলে মোৰ নামটো চাওক সেইটোৱে মোৰ নামটো চাওক যদি আপোনাৰ এখন বহি থকা মানুহে গতি পায় তেনেহ'লে চাওকচোন চাওক এজনে কৈছে চাওক মোৰ নামটো চাওক চাইছে আপোনাৰ নাম কি কৈছে আমুকা আপুনি কি কৰি কৈছে শাস্ত্ৰ ভাগৱত যেতিয়া হয় যাওঁৱে আৰু শুনিবা এক নম্বৰ গুণ এটা আছে দুই নম্বৰত ভকত বৈষ্ণৱক দেখিলে মই সেৱা প্ৰাৰ্থনা হয়নে আৰু তিনি নম্বৰত মোৰ মণিকূট এটা আছে সদায় হৰি নাম গতিকে মোৰ নাম তাত থাকিবই দেখিছেনে গপচত কৈ দিয়া মোৰ নাম সেইখনত থাকিবই বুলি কৈছে তাৰপাছত চাই নিলে বাপুৰ নাম নাই কৈছে আপোনাৰ নাম নাই কৈছে কিয় নহ'ব কৈছে আপোনাৰ এটা বেয়া গুণ আছে কি বেয়া গুণ কৈছে আপোনাৰ ৰাস্তা কিনাৰ নেকি ঘৰ কৈছে অঁ ৰাস্তা কিনাৰটো আপুনি জেউনা মাৰিলে প্ৰত্যেকবাৰে চাৰি আঙুল কিয় ৰাস্তা পিনে ঠেলি ঠেলি জেউনা মাৰি ৰাস্তাটো ঠেক কৰি পেলাইছে সেইটো বেয়া গুণ থকা কাৰণে আপোনাৰ হৰি নাম লোৱা কামত অহা নাই গতিকে ধৰ্ম তালিকাত নাম নাই তাৰপিছত গ'ল আৰু এজনে কৈছে চাওক মোৰ নামটো চাওক মোৰ নাম থাকিবই আপুনি কি কৰি কৈছে মই মেধি পাচলি চব কৰোঁ আগবাৰ পাঁচবাৰ ৰাইজক কৰিব মা পঢ়াত কলগুণ চব ভগাম হেন চাই নিলে বাপুৰ নাম নাই কৈছে আপোনাৰ নাম নাই কৈছে মোৰ নাম কিয় নপৰিব পঢ়িব লাগিছিল কৈছে এই আপোনাৰ বেয়া গুণ কেইটামান আছে কি বেয়া গুণ আছে আপুনি মেধি অন্যক দিব এখন এখন পাত আপুনি তিনিখন তিনিখন বান্ধি লৈ যায় সেইটো বেয়া গুণ হয়নে আৰু ভাল কল মানে আপোনাৰ পাতত পৰে কলঠক হাতত লৈ ভগোৱাৰ লগে লগে মোৰ ঘৰৰ বংশ পৰিয়াল বোৱাৰী জীয়াই কোনপিনে আছে সেইপিনেহে যায় আপুনি হয়নে এইবোৰ বেয়া গুণৰ কাৰণে ধৰ্মৰ তালিকাত নাম পোৱা নাই এনেকৈ গৈ আছে গৈ আছে গৈ আছে আকৌ এগৰাকী বোৱাৰী আহি কৈছে ছাৰ মোৰ নামটো ছাৰ মোৰ নাম থাকিবই আপুনি কি কৰিলো কৈছে এই ভকত বৈষ্ণৱ ভাগৱত হ'লে ময়ে পৰিচালনা কৰা এগৰাকী
সবতে চাপ দিম, ৰুটি দিম, ভাজি দিম, মিঠা দিম, এনেকৈ ভকতক মই শুশ্ৰূষা কৰিব, গতিকে মোৰ নাম থাকিবই। তেওঁ কৈছে নাই আপোনাৰ নামে, আপোনাৰ এটা বেয়া গুণ আছে। বোলে কি গুণ আছে? আপোনাৰ দেখাই শুনে আপুনি বঢ়িয়া হয়, আপোনাৰ স্বামী বাহিৰেও অন্য স্বামীক কিয় বেয়া নজৰ দি ফুৰে, সেইটো কাৰণে নাম নাই। তেনেকৈ যাওঁতে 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 শতকৰা 90 জনৰ নাম নাই, 10 জনৰহে আছে। এই তদুপ মহাপুৰুষে আমাক কৈছে কলিত নাম লোৱা মানুহ ঢেৰ হ'ব, কিন্তু শতকৰা 10 জনেহে গতি পাব। তাৰমানে বেয়া গুণ এটা যদি কাৰোবাৰ আছে, সি যেনিবা নাম লৈ যেন আমাক কাম কৰে, হয়নে? এতিয়া মন কৰক, আমাৰ এক দুজনী বোৱাৰী মানুহ কি ধুনীয়া সমাজত আহিলে আপোনাক সকলোকে পৰিচালনা কৰা, বাপ ৰে বাপ। মই এগৰাকী বোৱাৰী কথা নাম নকওঁ বা গাঁও নকওঁ, এনেকুৱা দেখি মই অবাক লাগো। গোটেই এদিন নুশুই দিয়ক, মতা মানুহবিলাকৰ পুৰুষবিলাকৰ ভাগ লাগি বাগৰি যাব, কিন্তু মানুহগৰাকীয়ে মানে চবকে অল পৈচান ধৰি একদম মানে ঘূৰি ফুৰাব। কিন্তু তেওঁ ঘৰ পালেগৈ শহুৱেককো নামানে, শাহুৱেককো নামানে, হয়নে? এয়া যেনিবা তিনিগুৰি ভকতক খুচুৱা কৰি আছে কথা, ঘৰত যায় শহুৱেককো নামানে, শাহুৱেককো নামানে, নামানি পেলাই এই পলা ধূপ লগাই লৈ পেলাই যদি গোবিন্দ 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 কৰি আছে, গোবিন্দ নামে কাম নকৰে, হয়নে? ভাগৱতে কৈছে এয়া গোবিন্দৰ নামে কাম নকৰে। এ 2 নম্বৰত আকৌ কোনোবা এটা ল'ৰা বা যুৱক বা সি খুব শাস্ত্ৰ ভাগৱত ভাল পায়, ভাগৱতৰ কথা যদিও তিনিআলি পালেতো কেইটামান দুটিয়ালেও দুবৈ কয়, দুবৈ কয়, কিন্তু ঘৰত হ'লে বাপেকক যাতে নামানে, হয়, সি আকৌ আপোনাৰ গা পা ধুলে বাপেক মাকক ৰাতিপুৱাই বেয়া ব্যৱহাৰ কিছুমান কৰিব, কৰি পেলাই 9টা বজাৰ পিছত গা ধুলে বাৰ পৰা তালে যোন আছে আৰু সেই মণিকুটোত যায় গোবিন্দ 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 মাৰি আছে, সেয়া গোবিন্দ নামে কাম কৰিবনে গোহাই? নকৰে, হয়নে? অঁ, গতিকে মন কৰিব। আৰু এগৰাকী বোৱাৰী আছে, এনেকুৱা বোৱাৰী মই দেখি পাই আহিছোঁ এটা জেগাত, মই এবাৰ নাম ক'ব যোৱাতে, একদম আপোনাৰ হৰিণা ভকতি দেখিলে আপুনি আচৰিত পাব। চাহ দিবলগীয়া হ'লেও 3 হাত আন্তৰ হ'ব, মানে দীঘল খাই পৰি ভকতৰ ওচৰত আদৰ বিনাখনৰ তৰুণ নামে নাৰায়ণ খাই দিয়ে, ঘৰত পালেগৈ গি একক মানুহ বুলিও গণ্য নকৰে, নামানি ভালে বেয়া ব্যৱহাৰ কৰে, হয়নে? সেইগৰাকীয়ে গতি পাবনে নাপাব? গতিকে আমাক আজি ভাগৱতে ভকতি দিশটোত ক'লে, ভক্তি তত্ত্ব, ভক্তি ধৰ্ম, ভক্তি জানা সাৰ, ভক্তি বিনে নৰলোকৰ নাহিকে নিস্তাৰ, স্বধৰ্ম পৰিত্যাজ্য পৰধৰ্ম ভয়াবহ। সেই লোকসকল নৰ স্বধৰ্ম কাক কয় জানে? 1 নম্বৰ স্বধৰ্মটো হ'ল আমি গুৰু মানিবা জানিব লাগিব, স্বধৰ্ম ভকতিটো। একাধিকমে আপুনি আহক, হয়নে? আদিগুৰু কোন? পিতৃ মাতৃ, পিতা স্বৰ্গ, পিতা ধৰ্ম, পিতাহী প্ৰণম তুপ, জননী জন্মভূমি স্বৰ্গাদেৱী গৰিয় কি? 1 নম্বৰ পিতৃ মাতৃক যিসকলে মানি চলেই, সেৱা প্ৰাৰ্থনা কৰিব জানেই, পিতৃ মাতৃক কোনোদিনে দুখ কষ্ট নিদেই, তেনেহ'লে 7খন গংগাত 7খন তীৰ্থত স্নান কৰা ফল গৃহতে পাব। সেইসকলে যদি এবাৰ কৃষ্ণ কৃষ্ণ বুলি বেছি ধূপ লগাব নালাগে, এডাল লগাই দিয়া হ'ব, এই এডাল লগালে এটা কামত আহিব, হয়নে? এ আকৌ 2 নম্বৰত আমাক দেখুৱালে এগৰাকী নাৰী শহু শাহুৰক খুব ভাল ব্যৱহাৰ কৰিব জানে, পৰিচালনা কৰিব জানে, গিৰিয়েকে খং দেখুৱালেও স্বামী লৈ নাৰী পাতে সোণৰ খং সাৰ, স্বামী নহ'লে নাৰী দিনতে আনে, গতিকে স্বামীৰ ৰাগ খং ক্ৰোধ হৈ যদিও দুৱাস বেয়াকৈ কয় তাকো সহ্য কৰিব পৰা গুণটো তেওঁৰ গাত আছে। কি কি গুণ লাগিব? ধৈৰ্য, সহ্য, ক্ষমাদয়া। এই ধৈৰ্য, সহ্য, ক্ষমাদয়া যি 4টা বস্তু টোপোলাটো যিসকলে ডিঙিত বান্ধি ল'ব পাৰে বা কঁকালত বান্ধি ল'ব পাৰে, সেইটো এটা ডাঙৰ দাবি। সেইসকলে এবাৰ নাম ল'লেই মহাপুৰুষ শংকৰদেৱে কৈছে গতি পাব। আৰু যদি বাপেক মাকক নামানে, শাহু শহুৰক নামানে, হয়নে, স্বামীক নামানে, সেইসকলে যদি লক্ষ লক্ষ কৌটি কৌটি বাৰু নাম লয়, সেইসকলে গতি নাপায়। 4 বেদ 6 দশাস্ত্ৰ উঠৰ পৰা চিঞৰি চিঞৰি আমাক বুজাই আছে। গতিকে ভকতি বুলি কোৱা বস্তুটো নিখুঁত বস্তু, হয়নে? সেইকাৰণে মায়া ত্যাগ দিয়া বুলি কয়,
মায়া ত্যাগ দিয়ে মায়া যেতিয়া লৈ থাকিব এই যে কুলা চন্দ্রতাখন তৈ দিছিলে যেতিয়া কুলা চন্দ্রতাখন যাওঁতে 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 এই ভাগবতখন হল 1421 পৃষ্ঠা আপোনালোকে জানে 1407 পৃষ্ঠাত আপোনালোকে পাব সেই সময়ত শুকদেৱে পৰীক্ষিতক সুধিব হেৰা ৰজা তোমাৰ কিবা জানিবলগীয়া শুনিবলগীয়া খাবলগীয়া ক'বলগীয়া আছিল নেকি কোৱা তাৰমানে শুকদেৱে দেখে যে কুলা চন্দ্রতাখন বগা হ'ল তেতিয়া পৰীক্ষি ৰজাই কৈছে যিটো খালে পৃথিৱীত আৰু খাবলগীয়া নাই সেই বস্তু খোৱা হৈ গ'ল মোক গুৰুদেৱ আৰু যিটো জানিলে জানিবলগীয়া পৃথিৱীত নাই সেয়া জানা হৈ গ'ল যি শুনিলে পৃথিৱীত আৰু শুনিবলগীয়া নাই তাকে শুনা হৈ গ'ল গতিকে মোক ক'বলগীয়া একো নাই তেতিয়াহে শুকদেৱে জানি গ'ল এই ব্ৰহ্ম জ্ঞান পালে বুলি গুচি গ'লগৈ হয়নে তদুপ আমাক কৈ আছে এই বাৰটা ভাল গুণ আপুনি তৈয়াৰ কৰক কৈ যদি এবাৰ কৃষ্ণ বুলি কয় সেইবাৰতে আপুনি গতি পাব হনুমন্তে হনুমন্তই কেইবাৰ ৰাম নাম লৈ পেলাই সাগৰ পাৰ হৈছিল কওকচোন আপোনালোকে আপোনালোকে নিজে পাইছে নহয় জাম্বুৱন্তে কৈ মেলি সৰ্বশেষত জাম্বুৱন্তে কৈছে হনুমান তুমি ৰাম বুলি পেলাই বাৰু জাপ মাৰি দিয়াচোন মই চাওঁ ৰাম বুলি জাপ মাৰি দিয়াৰ লগে লগে সাগৰ পাৰ হৈ গৈ লংকাত অশোক বনত সীতাদেৱী বহি থকা জেগাত ওলালে সেইটো আমাক বিশ্বত দেখুৱাইছে আকৌ আমাৰ দেহমাগত দেখুৱাইছে এইখন ভৱসাগৰ 100 বছৰ আমি যি যুদ্ধ কৰি আছোঁ এয়া এবাৰ নাম ল'লেই আমি পাৰ হৈ যাব পাৰিম যদি নিখুঁত হ'ব লাগিব সেইটো নাম কিন্তু নিখুঁত হ'ব লাগিব অহংকাৰ ত্যাগ দিয়া এজন মানুহ খুব অহংকাৰী সেইজনে নাম ল'লে হ'বনে গোসাঁই হ'ব নহ'ব যিমানে নাম নলওক হয় এজন খুব গৌৰৱী এনেকুৱা একোজন মানুহ মই পাইছোঁ আপোনালোকে চাব কৈছে ৰাতিপুৱা ভাগৱত ভাঙা সময় কৈছে আহক মোৰ ঘৰত যাই পেলাই অকণমান আপুনি চাই অকণ খাই আহিব লাগিব মোক কৈছে মই বোলো টাইম হ'ব জানো কৈছে টাইম হ'ব সেয়া আপুনি গম পাইছেনে নাই মই ভাবিছিলোঁ যাম আৰু যেতিয়া কৈছে গম পাইছেনে নাই আজি যোৱা ৰাতি ভাত খাই চব ৰাইজকে আমি দিছোঁ আৰু মই দিছোঁ হয়নে আকৌ এতিয়া আমুকৰ তৌকে তৌকে মই দিছোঁ তহুক তহুক ভাগৱতত মই দিছোঁ হা মোক সকলো এবাৰ যেতিয়া এইখিনি শুনাৰ লগে লগে মই বোলো হেৰি হ'ল যোৱাও হ'ল চাহ খোৱাও হ'ল আহাও হ'ল এতিয়া মই যামগৈ সেই এইটোকে কৈছে গৌৰৱ গৌৰৱত যদি ৰাতি ভাত খাই খাই যদি দেখুৱাইছিল তেওঁ কামত নালাগিল সেইকাৰণে আমাক কৈছে গংগা পাৰ শুকদেৱে পৰিচিত পোৱা মানে আমাক কৈ আছে গৌৰৱ চাৰিটা মনত ৰাখিবা ধনৰ গৌৰৱ আটাইতকৈ বেয়া যদি ধনৰ গৌৰৱ ধন বাঢ়ি অহাৰ লগে লগে মানুহ গৌৰৱ আহে সেইটোকে যদি সাৱধান হ'ব নোৱাৰে তেনেহ'লে তাৰ কাম শেষ সি যেনিবা গীতাখন কাৰ দিছে পটাই লৈ ফুৰিছে সদায় কামত আহিব নাহে নহয়নে ধনৰ গৌৰৱ বিদ্যাৰ গৌৰৱ কাৰোবাৰ গাত যদি বিদ্যাৰ গৌৰৱ আছে সি যেনিবা ভাগৱত মাথাত লৈ ঘূৰিয়ে আছে সদায় কামত আহিবনে নাহে হয়নে আকৌ কাৰোবাৰ বৰ গৌৰৱ আছে বৰ গৌৰৱ থাকি যদি ঘোষাখন অনাবত মাটিয়ে ফুৰে কামত আহিব নাহে আচ্ছা আকৌ কাৰোবাৰ ৰূপৰ গৌৰৱ আছে ৰূপৰ গৌৰৱ থাকি পেলাই যদি সি যদি আপোনাৰ কীৰ্তন দশম গোটেইসোপা গায়ে ফুৰে মুখতে কামত আহিব সেয়া কাম নাই গতিকে এক দাম বুলি কোৱা বস্তুটোৱে হ'ল নিখুঁত কাৰো অন্যায় কৰিব নালাগিব কাকো হিংসা কৰিব নালাগিব ক'তো গৌৰৱ কৰিব নালাগিব আত্মা গৌৰৱ আনিলেই আমাৰ শেষ হ'ব গতিকে এইবোৰ ত্যাগ দি যেতিয়া আপুনি এবাৰ নাম ল'ব সেই নামেই ভৱসাগৰ তৰিব পাৰে বুলি ভাগৱতে আমাক সিদ্ধান্ত দি আছে গোবিন্দ পতিত পৃষ্ঠ করিলে মহন্ত অনেক পিতৃ মাতৃ যত হেতে জিলা ভার যা
দিলে হেবে সাকা আতে কলা কর্ম মানে খমস্তে তে জিলা বেসার গর্ভতা দখ হে পুত্রয় ফজিলা আজি কালফুরা খফুরা বেঙ্গাম তিনটা জম দুটে বিষ্ণু দূষক কৈছে আপনাদের যে লড় মারি আহিলে ইয়াত সহায় করবা আপনি কি ই কি বস্তু আপনাদের জানে ই লক্ষ লক্ষ পাটগি আর বিষ্ণু দূতে কয়ে আছে শুনা অজামিল পূর্ব জন্ম বহুত পুণ্য আছে গতি এই জন্মটোত এই লেখ পিতা মাতা ত্যাগিল নিজ ভার্যা বেইছাত করিলা বসতি কি কারণ গিয়ে এগারী বেইছার ওসর আত্মসমর্পণ করবলিয়া হল আর বেইছাগী সঙ্গ করে দশটা পুত্র জন্মালে আর শেষ পুত্রটোর নাম নারায়ণ থলে হ্যাঁ এই কাহিনীটা আজি কে আছে এটা এইটে শুনি আমার লোক সকলের মাজত কোনোবাই যদি ভাবি মন ইমান ডাঙর ডাঙর পাপ করেও অজা মিলে নারায়ণ বলে কোটে গতি পালে হয় না গোসাঁসক এই গতি বাদ দিয়া কালির পরে আমিও কই থাকি কই দেখি কই দেখি কই দেখি মা যা শেষ বিছনাত কইম আর নারায়ণ বলে কম আর হয়ে যাব হয় না এইটু নহব আমার কি কারণ জানে পূর্ব জন্মর পুণ্য টুকলাটো বেশ আছিল অজামিল কব গই দিয়া আমি কমগোই তারপর এইখানে সেই পুণ্য ফলতে পুতেকরে হোক কাবারে হোক নারায়ণ নাম একটা আহি গেল যদি আমার পুণ্য টুকলাটো মুঠতে নাই তেনহলে আমি নারায়ণর নাম আমি মুখত আনিব নয় অজামিলক দেখি আমি সহজে পালে নহব কারণ এদিন আমি যাব লাগবই নয় হয় এই ধন ধান পুত্র ভার্যা পঞ্চভূতি দেহা এইটু ইয়াক কিহে বেয়া করে আছে জানে ছটা রিপু এই যে গীতাত কৈছে ছয় গোটা তর্কে বাদ করি মরে নপাওয় পরিচ্ছেদ ছটা রিপুয়ে মানে আমাক দেখায় যে ছটা গুড় লগত তুলনা করেছে ন এটা আমার গোসাঁয় ছটা গু সদায় বেচায় রাতেপা ছটা লই যায় সেদি লই যায় লই যায় আল দিবা লই যায় ন বাটত এইপিনে এটা গুলিয়ে কব এই ঘুরিয়া বলে বলে ঘুরি আহে এই র বলে কলে রয় গোটেকিটাকে যাই পেলে রশি লগায় আল ইটি গুছি আহে আচ্ছা এদিন যদি তখেতে গু মিলবা যা আগমুহূর্তত গুকিটাই কোয়া মাতা কয়ে আজি ছটা গু ই মেলি লই যাওয়ার লগে লগে পথার পোয়ার লগে লগে ছটায় ছদিকে লড় মারবি তই পূব পেনে যাবি তই পশ্চিম পেনে তই নুড়ি তই ইখান তই অগ্নি হয় নে ছটায় ছপিনে লড় মারিম চাম বাৰু ইয়াক যিমান বলিষ্ঠ মানুহে নহওক ছটা গৈ যদি ছপিনে লড় মাৰে আপুনি লগ ধৰিব পাৰিব কোনোবাটো নোৱাৰে এই তদুপ আমাৰ প্ৰত্যেকৰে নিজা নিজা দেহত এই ছটা ঋতু লোক মোহ কাম কোট মন মচৈ যাওক এই ছটা ৰূপক যেতিয়ালৈ ছপিনে যোৱা বনাই থাকিম মই বা আপুনি তেওঁ বা তেখেতে তেতিয়া আমাৰ ভকতি নিশিজে হয়নে এই ছটা ৰূপক আমি এনেকুৱা বনাব লাগিব এতিয়া আই ৰ বুলি কোৱাৰ লগে লগে ছটাই ৰৈ থাকিব পাৰিব লাগিব সেইকাৰণে আমাক কয় যে হে লোকসকল ভাগৱতে কয় যে জ্ঞানৰ অস্ত্ৰৰ পৰা তৈয়াৰ কৰা কি জ্ঞানৰ অস্ত্ৰ হাতত শ্ৰী গোবিন্দ দানয়ধিপতি সপ্তদ্বীপে জগন্নাথ কৰে বসতি লুমডালেপতি ভগৱন্ত আমাৰ বিৰাজমান হৈ আছে হাতকেইখন আমাক কিয় দিছে কাজিয়া লাগিব দিছে নেকি হয়নে এজন মানুহে অ' বজাৰত ওলাই গ'লে কাজিয়া তৰ্ক পইচা কাৰোবাৰ লগত লাগে কাৰোবাৰ লগত মাৰ মাৰি লাগে এজন মানুহে যদি এইখন হাতেৰে কাৰোবাক টুমনিয়াই থৈ আহিলে সেইখন হাতেৰে সৈতে এশটা ফুল জল দি দি কৃষ্ণ কৃষ্ণ কৰি থাকক কৃষ্ণই নলয় এই হাত অপব্য নকৰিব জীৱা অপব্য নকৰিব হস্ত মানে হাত ভৰি গুহ্যলিংগ মুখ আপোনালোকে অপদস্থ নকৰিব অপব্য নকৰিব তেতিয়া আপোনালোকে যি এচুলোক পানী দিয়ক গীতাত কৈছে নহয় নালাগে বহুত ধন ধান অৰ্পণ কৰিবা যদি এচামুচ পানী দিওঁ যদি বিষ্ণু বিষ্ণু বুলি স্মৰণ কৰে সেই চামুচ পানীতেই মই সন্তুষ্ট হ'ম এই তদুপ আমাক কৈ আছে ছটা ঋপুক আপোনাসকলে প্ৰথমে এক কৰি লওক এক কৰি ল'লেহে আপোনাৰ কামত আহিব আৰু আমাক ক'লে মানে
পরম বৈশাখ পতি পতিত পিষ্ট করিলে ক মহন্তক অনেক অনিষ্ট। যেতিয়া এজন মানুহ চরিত্র বেয়া হয়ে বৈশ্যার লগত লীলা করলে তেনেহলে সেইজনে লক্ষ লক্ষ পাপকো নাশ করব মানে নয় অকমান পাপে লক্ষ লক্ষ হয়ে যাব। গতি সাবধান, কারণ পরিকৃতদা এইবার অভিশাপ পালে। ইয়ার আগবার যেটা বনমাজত গৈছিল, বনমাজত যাওয়ার দূর পর একটা কদ্দনের রোল শুনিলে, শুনারে আইজে মানে পাঁচ পাণ্ডবর নাতি পরিকৃত রজা। গতি মূল রাজ্যত কারো কান্দু নহবা নয়, যাতে যুনপিনে যাওয়া সেইপিনে সকলে হাঁহিমুখ হয়, আনন্দ হয় না গোহাই খব এইবুলি আগুয়াই যায়। গই দেখি গই যে কলিয়ে ধর্ম নামক গুরু এটা আসিল, গুরুটির ঠাইখান ভরি, ভরিখনের নাম কি জানে, সৈত্য শৌচ সমাধে। সৈত্যখনের বাদে বাকি তিনিখন টুমনিয়ায় টুমনিয়ায় ভাঙিলে, আর এখন বাকি আছে। এই সময় পরিকৃতা যায় দেখে যে ই জিয়াই থাকা মানে এইখনও ভাঙিব এটা, গতি ইয়াক কাটি দুটুকুরা করে দিয়া ভাল হব। এইবুলি যেটা তোয়াল পাত ঘা মারব ওলারে কলিয়ে শরণত পড়বলে কে কাটকা মহারাজ মই মরিম। কিন্তু মূর্গাত একটা মহৎ গুণ আছে জানে, পরিকৃত তোয়াল ওপরতে মহৎ গুণ আছে। কি মহৎ গুণ কে এই কার যুগ কোকসুন, এই কলির যুগ মূর যুগ। যখনে নাম ভাগবত হরিনাম হরিকীর্তন শুনব, কাই মন বাইক এক করে লাজ ভয় ঘৃণা ত্যাগ দিয়ে ভাগবত শুনব, হে সকল মানে পুনে পুনে বৈকুণ্ঠ নিয়া অধিকার মূর আছে, এইটাই মহৎ। তেতিয়া পরিকৃত দেখিলে বড় ভাল কথা এটা আছে, ইয়াক কাটি পেলালে বেয়া হব নয়। লাইকে তোরাল পাত সুমাই থাকে, তাক বোলে তোমাক এটা কি লাগে, কে জায়গা অকমান দিও হয় নাকি, যা প্রথম জায়গা দিয়া হল তো মদ ঘানিলে দিছিল, মদকির লগতে দিছিল হ্যাঁ। সেখানে মহাপুরুষ শঙ্করদেবে কীর্তনত লেখা নাই হয়নে, সুরা পান করে যদিও চান্দাল নিষ্ঠুর বাক্য বুলে সর্বকাল, যে বায়া বুঝিয়ে চাইলিবে রহা চাইলিবে মদ খায় আহি গধূলি আহি হয় বাপেক হয় মায় কোক দুয়াশ বেয়া কথা কোক, আর ঘনিয়ে কোক পাইলে গুমুজ গুমুজকে তিনি বুকু দিব মনে মনে থাকিব। এই সভা কলি আছে তার হয়নে, কলি আছে। তারপর আরো অকমান জায়গা দিয়ক মহারাজ বলে পেলে যেটা বিচারিলে কলে আরো অকমান জায়গা দিল, তুই কত থাকবি জানো, জুয়া খেল থাকবি না। এটা মন কবে কবার যদি জুয়া খেল খেলি একদম লাগি আছে লাগে যে ইমান বন্ধু একটা বিকে চারিটা এখাই জুয়া খেল চাবো আপনি এগিলাস মনকে তিনটা এখাই বাহ, কারো মুখ কোনেও নোখোৱা প্রশ্নই নাই, তাহাতক কবিতেও নাপায় ভাইরাসেও নাপায় হয়নে। তারপর সন্তেক পাশত দেখিবি ইটুক খিটুয়ে খিটুক খিটুয়ে মার মারি পিঠা পিঠি লাগি এগুলো হয় পলি। তিন নম্বর দিলে সোণর, আমার যখন বুয়ারিয়ে সোণর হয়ে হিয়া বহনা ঘট লাগে জানিব, এখন ঘর পুলিয়ে লাগি ললে হিয়াই নাই, তার গিয়েকে মাটি বেচিবা লাগিব, মাটি বেচি পিন্ধাবা লাগিব, রেহাই নাই। আমার ইয়াতে এটা মানুষ তেনেকুৱা আপনার মদকি ঘনিয়েকো হল এনেকা সোণর বস্তু লাগা, যাওতে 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 গুড়ি হাল কিঘরে কিঘরে মানে হাল বেছি বেছি চলি আছিল, হল ঘনিয়েক একদম পূজাত মানে ভাল কাপড়ে যাওয়া লাগে, সোনা গহনাও লাগে। যেতিয়া কাজিয়া সদায় চলি থাকি, হে গরু এটা লই আহি চালু দি বজার বেশি আর বাস লই গেল কি কত নিবা লাগে নিলে। তারপর এখানে সোনা গহনা পাই ধুনকে শান্তি পালে নয় বুয়ারিজনে পায়, এটা অন্য যে রেডিওবিলাক সেই সময় আপনার আজি বহুত বছর আগের কথা কই পার্সিলত 250 টাকা 250 টাকাতে মানে বড় বড় ডর ডর রেডিও সোমা দিচ্ছিলেন, তাহলে হল এটা ঘনিয়া রেডিও এটা লাগে তাক শান্তি নয় করে যেটা কাজিয়া লাগি মারপিট লাগিল এই খে আর ইদিনা সোনকালে উঠি আর বৃহস্পতিবার আসলে এটা গরু আছে নয় একে কুবে জালিগুটি বাজার গরুটি বেছি কৌ পয়া পাই পেলায় দুটা রেডিও লই গেল, 500 টাকার গরুটি বেছি 500 টাকার দুটা রেডিও লই গুছি গেল, যাই বলে ঘনিয়া কে এই আজি পে তোর বাজাবি আর এই মূর না লিমিট হয় সি একু বেছি ঘনিয়েক ইমান নাজানে, অফিসের ছোয়ালি একু নাজানে নয়, লগাই থ দিছে আপনার কিনা গালিও গাইছে নাগাই পেলে যে থাই গিয়েকে যদি কয়
bapak kobi. Mau manusia tak cuma manusia ini, manusia cuma manusia itu, mau manusia ini Allah swt kita hobi hobi ini bangun ini baru. Mulai kau itu dem ayah. Bucin ayah ayah konya kok konya gak ayah pak pola lo bucin ayah ni. Oh ayah ni. Lo ayah ni mana tak kata konya ke dana ini juga bor talia utia elihua manu. Kau itu lo kibau tanah boleh sih foot talu ya tu sun foot naya kau ni bucin. Amasa lo iman kita di bucin naya sih naka. Tuh nukul ini ke kibau tanah boleh. Konya ke bucin apa deh? Nukul itu naya. Mau asal dekat kau ayah semua. Cinta nukul ini uli bucin. Kau asal dekat kau ni. Hey. Shiva putih guna sahaja, bahagia guna semua murti itu asal manusia mesti Shiva tanah semua baru. Guna semua jadi yang mulai itu Shiva putih ke guna, tak kau itu guliya hari guna. Kanota saya mau dahong ke kau itu, hey guna, bapak aku bi, mau manusia kaya lawasan kita, hobi ku hal kau ini baru, mau manusia tanah semua baru, hobi ku. Ya kau ni kau itu halia halia itu. Oh, jadi tenen dahono hoy, kami ekon pribadi jadi tu baru ibu elah udah kuliah. Kegalan elpi sekolah pun udah tua na. Nuar kota di buka bea kota bor kota pin hoy gitu kota mana hoy elewa jitu hoy nuar kitu ya hoy tenen halat tu mikir nuar guliba elewa hoy kyo jiman guliba. Hal nama pabulu jadi korang mohon tenen halat guliba nuar bosan. Dua-dua nak pergi jadi tu mewu pergi bawa kita hendak ni kah kau ini pranta kita, ekabai nuaile ekabai kau eluan aku, bosom mat semua mat unbuai bhagwa telefon pade, kanbuai kunok kau, unbuai nama telefon pade, kanbuai kunok kau, etia kiri etia kue etia makhmat kunok, no, bosku apa cerita sini bawa etia unta ke unna tanya, guin. Suri kori